नमस्कार आपनालोक सकलोके मय मोर चेनेललो स्वागतम जानालु आजि मय महापुरुष माधवदेवर विषय सम्पूर्ण प्रश्नोत्तर आलोचना करिबोलै लैछो महापुरुष माधवदेवर विषय हब परा प्रथमतो प्रश्न होल महापुरुष माधवदेवर जन्म कोत आरु केतिया होइसिल उत्तर माधवदेवर जन्म होइसिल 1489 ख्रीष्टाब्दत उत्तर लखिमपुरर नारायणपुर अंचलर लेटेकु पुखुरी नामे ठाईत हरिसिंगा बराउजीर घरत लेटेकु पुखुरी ठाईखन नारायणपुर अंचलर रंगाजान आरु कासिकता नदीर माजत अवस्थित दुइ नम्बर प्रश्न महापुरुष माधवदेवर पितृ आरु मातृर नाम कि आसिल उत्तर पितृ नाम गोविंदगिरी भूया आरु मातृर नाम आसिल मनोरमा गोविंदगिरी भूयार आन एटा नाम হল লামকনা তিনি নম্বর প্রশ্ন মাধবদেবর ককায়েক আর ভনীয়েকর নাম কি আছিল উত্তর ককায়েকর নাম দামোদর আর ভনীয়েকর নাম উর্বশী এইখানে এটা উর্বশীর জন্মর বিষয়ে কোন জানিল মাধবদেবর দেউতা গোবিন্দগিরি ভূঁয়ার আর্থিক অবস্থা তেতিয়া ভাল নাছিল সেয়েহে জীবিকাৰ সন্ধানত তেওঁ বিভিন্ন ঠাই ঘূৰি ফুৰিছিল তেতিয়া মাধবদেবৰ 14 বছৰমান বয়স হৈছিল সেই তেওঁলোক আহি হাবুং নামৰ ঠাই এখন পালে আৰু তাতে ঘাঘৰ মাজি নামৰ এজন লোক আছিল তাতে আশ্ৰয় ল'লে আৰু তাতেই উৰ্বশীৰ জন্ম হয় 4 নম্বৰ প্ৰশ্ন মহাপুৰুষ মাধবদেৱৰ ভনীজায়েকৰ নাম কি উত্তৰ ৰামদাস ৰামদাসৰ আন এটা নাম গয়াপানী ভূঞা মাধবদেৱ ৰৌতা থকাৰ সময়তে উৰ্বশীক গয়াপানী ভূঞালৈ বিয়া দিয়ে আৰু এই গয়াপানী ভূঞাই পিছলৈ ৰামদাস হিচাপে পৰিচিত হয় 5 নম্বৰ প্ৰশ্ন মহাপুৰুষ মাধবদেৱে কোনগৰাকী শিক্ষাগুৰুৰ টোলত শিক্ষা গ্ৰহণ কৰিছিল উত্তৰ বান্দুকাত থকা ৰাজেন্দ্ৰ অধ্যাপকৰ টোলত 6 নম্বৰ প্ৰশ্ন মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱক লগ পোৱাৰ আগতে মহাপুৰুষ মাধবদেৱ কি ধৰ্মী লোক আছিল উত্তৰ শাক্ত ধৰ্মীয় লোক আছিল 7 নম্বৰ প্ৰশ্ন মাধৱদেৱে কিমান খ্ৰীষ্টাব্দত শংকৰদেৱৰ লগত শাস্ত্ৰ যুদ্ধত প্ৰবৃত্ত হৈছিল অপচনবোৰ হ'ল 1522 1588 1688 ওপৰৰ এটাও নহয় ইয়াৰে শুদ্ধ উত্তৰটো হ'ল 1522 খ্ৰীষ্টাব্দত ধোৱাহাট বেলগুৰি নামে ঠাইত আৰু এই শাস্ত্ৰ যুদ্ধৰ সময় আছিল 3 প্ৰহৰ অৰ্থাৎ 9 ঘণ্টা সময় জুৰি চলিছিল 8 নম্বৰ প্ৰশ্ন শংকৰদেৱ আৰু মাধৱদেৱৰ মিলনক কোনে মণিকাঞ্চন সংযোগ আখ্যা দিছে উত্তৰ লক্ষ্মীনাথ বেজবৰুৱাদেৱে 9 নম্বৰ প্ৰশ্ন মাধৱদেৱৰ সাহিত্যিক জীৱনৰ কীৰ্তিস্তম্ভস্বৰূপ গ্ৰন্থখনৰ নাম কি অপচনবোৰ হ'ল কীৰ্তন নামঘোষা ভক্তি ৰত্নাৱলী দশম ইয়াৰে শুদ্ধ উত্তৰটো হ'ল নামঘোষা 10 নম্বৰ প্ৰশ্ন নামঘোষাক আন কি নামেৰে জনা যায় অপচনবোৰ হ'ল হেজাৰী ঘোষা কীৰ্তন গুণমালা ভক্তি প্ৰদীপ ইয়াৰে শুদ্ধ উত্তৰটো হ'ল হেজাৰী ঘোষা নামঘোষাত 1000টা ঘোষা থকাৰ কাৰণে হেজাৰী ঘোষা বুলি কোৱা হয় 11 নম্বৰ প্ৰশ্ন মাধৱদেৱৰ নামঘোষাসমূহক কোনে মহাপ্ৰস্থানিক গীত বা চুৱান চং বুলি আখ্যা দিছিল অপচনবোৰ হ'ল মহেশ্বৰ নেওগ বাণীকান্ত কাকতি শংকৰদেৱ সত্যনাথ বৰা ইয়াৰে শুদ্ধ উত্তৰটো হ'ল বাণীকান্ত কাকতি 12 নম্বৰ প্ৰশ্ন মাধৱদেৱে সৰ্বমুঠ কিমানটা বৰগীত ৰচনা কৰিছিল অপচনবোৰ হ'ল 51টা 91টা 121টা 157টা ইয়াৰে শুদ্ধ উত্তৰটো হ'ল 157টা মাধৱদেৱৰ বৰগীতসমূহৰ সংখ্যাক লৈ সততেই খেলিমেলি হৈ থকা দেখা যায় তথাপি এইটো জানিব লাগিব যে অসমত সৰ্বমুঠ 191টা বৰগীত সংৰক্ষিত আৰু স্বীকৃত হৈছে ইয়াৰে ভিতৰত 157টা বৰগীত মহাপুৰুষ মাধৱদেৱৰ দ্বাৰা সৃষ্টি আৰু বাকী 34টা মহাপুৰুষ শংকৰদেৱৰ দ্বাৰা ৰচিত 13 নম্বৰ প্ৰশ্ন মাধৱদেৱক বহাৰ পু বুলি কোনে কৈছিল অপচনবোৰ হ'ল ৰজা নৰনাৰায়ণে শংকৰদেৱে বাণীকান্ত কাকতিয়ে মহেশ্বৰ নেওগে ইয়াৰে শুদ্ধ উত্তৰটো হ'ল শংকৰদেৱে 14 নম্বৰ প্ৰশ্ন মাধৱদেৱৰ দ্বাৰা ৰচিত প্ৰথম নাটকখনৰ নাম কি অপচনবোৰ হ'ল চিহ্নযাত্ৰা অৰ্জুন ভঞ্জন চোৰধৰা ভোজন বিহাৰ ইয়াৰে শুদ্ধ উত্তৰটো হ'ল অৰ্জুন ভঞ্জন অৰ্জুন ভঞ্জনৰ আন এটা নাম হ'ল দধিমথন 15 নম্বৰ প্ৰশ্ন মাধৱদেৱৰ দ্বাৰা ৰচিত নাটকসমূহক কি বুলি কোৱা হয় অপচনবোৰ হ'ল অংকীয়ানাট ঝুমুৰা ভাওনা ভতিমা ইয়াৰে শুদ্ধ উত্তৰটো হ'ল ঝুমুৰা 16 নম্বৰ প্ৰশ্ন মাধৱদেৱৰ কোনকেইখন নাটকক ঝুমুৰা বোলা হয় উত্তৰ
अर्जुन भंजन नाटक बाहिरे सुरधरा पिंपुरा गुसवा भूमिलेटुआ भोजन विहार आदि नाटक झुमरा बोला है। 17 नम्बर प्रश्न, बरगीत समूह कोने होली सॉन्ग साख्या दिसिल। ऑप्शनबूर होल बाणीकान्त काकति, कालीराम मेधी, देवेंद्रनाथ बेजबरुआ, सत्यनाथ बरा। यारे शुद्ध उत्तर तो होल देवेंद्रनाथ बेजबरुआ। 18 नम्बर प्रश्न, बरगीत समूह कोने नोबेल नम्बर्स आख्या दिसिल। ऑप्शनबूर होल सत्यनाथ बरा, देवेंद्रनाथ बेजबरुआ, बाणीकान्त काकति, कालीराम मेधी। यारे शुद्ध उत्तर तो होल बाणीकान्त काकति। 19 नम्बर प्रश्न, बरगीत समूह कोने ग्रेट सॉन्ग्स बा सॉन्ग सेलेसियल आख्या दिसिल। ऑप्शनबूर होल बाणीकान्त काकति, कालीराम मेधी, सत्यनाथ बरा, देवेंद्रनाथ बेजबरुआ। यारे शुद्ध उत्तर तो होल कालीराम मेधी। 20 नम्बर प्रश्न, মাধৱদেৱে তলৰ কোনটো ভতিমা সৃষ্টি কৰিছে? অপচনবোৰ হ'ল দেও ভতিমা, গুৰু ভতিমা, নাট ভতিমা, ৰাজ ভতিমা। ইয়াৰে শুদ্ধ উত্তৰটো হ'ল গুৰু ভতিমা। এইখিনিতে ভতিমাৰ বিষয়েও জানি ল'ব লাগিব। ভতিমা মানে স্তুতি বা প্ৰশস্তি বিষয়ক এক শ্ৰেণীৰ গীত। এই গীত পৰিৱেশন কৰা গায়কসকলক ভাত বোলা হয়। ভতিমা চাৰি প্ৰকাৰৰ। শংকৰদেৱে তিনি ধৰণৰ ভতিমাৰ সৃষ্টি কৰিছে, সেইকেইটা হ'ল দেও ভতিমা, ৰাজ ভতিমা আৰু নাট ভতিমা। আৰু মাধৱদেৱে গুৰু ভতিমাৰ সৃষ্টি কৰিছে। ভতিমাসমূহ ব্ৰজাৱলী ভাষাত ৰচনা কৰা হৈছিল। 21 নম্বৰ প্ৰশ্ন, কুতুৰা খেলা কাৰ ৰচনা? অপচনবোৰ হ'ল শংকৰদেৱ, মাধৱদেৱ, ৰাম সৰস্বতী আৰু ভট্টদেৱ। ইয়াৰে শুদ্ধ উত্তৰটো হ'ল মাধৱদেৱ। 22 নম্বৰ প্ৰশ্ন, ৰাস ঝুমুৰা কাৰ ৰচনা? শংকৰদেৱ, মাধৱদেৱ, ৰাম সৰস্বতী, ভট্টদেৱ। ইয়াৰে শুদ্ধ উত্তৰটো হ'ল মাধৱদেৱ। 23 নম্বৰ প্ৰশ্ন, ৰাজসূয় কাব্য কোনে ৰচনা কৰিছিল? অপচনবোৰ হ'ল শংকৰদেৱ, মাধৱদেৱ, ৰাম সৰস্বতী আৰু অনন্ত কণ্ডলী। ইয়াৰে শুদ্ধ উত্তৰটো হ'ল মাধৱদেৱ। 24 নম্বৰ প্ৰশ্ন, মাধৱদেৱে ৰামায়ণৰ কোনটো কাণ্ড ৰচনা কৰিছিল? অপচনবোৰ হ'ল উত্তৰাকাণ্ড, আদিকাণ্ড, সুন্দৰকাণ্ড আৰু ওপৰৰ এটাও নহয়। ইয়াৰে শুদ্ধ উত্তৰটো হ'ল আদিকাণ্ড। মাধৱদেৱে শংকৰদেৱৰ আদেশ অনুসৰি মাধৱ কণ্ডলীৰ অসম্পূৰ্ণ ৰামায়ণখন সম্পূৰ্ণ কৰিবলৈ আদিকাণ্ড ৰচনা কৰিছিল। মাধৱদেৱৰ ৰামায়ণৰ আদিকাণ্ডই হ'ল বাল্মীকিৰ ৰামায়ণৰ আদিকাণ্ডৰ চমু অনুবাদ। 25 নম্বৰ প্ৰশ্ন, মাধৱদেৱে ৰচনা কৰা তত্ত্বমূলক ৰচনাসমূহৰ নাম কি কি? উত্তৰ, জন্ম ৰহস্য, ভক্তি ৰত্নাৱলী, নাম মালিকা আদি। 26 নম্বৰ প্ৰশ্ন, মাধৱদেৱৰ দ্বাৰা ৰচিত আখ্যানমূলক ৰচনাসমূহৰ নাম কি কি? উত্তৰ, ৰাজসূয় কাব্য আৰু আদিকাণ্ড ৰামায়ণৰ অনুবাদ। ৰাজসূয় কাব্য হৈছে মহাপুৰুষ মাধৱদেৱৰ একমাত্ৰ কাব্যগ্ৰন্থ আৰু এই কাব্য শুক্লধ্বজৰ উপদেমতে ৰচনা কৰিছিল। বিশেষকৈ এই কাব্যখন ভাগৱতৰ দশম স্কন্ধৰ 70-75 অধ্যায়ৰ ওপৰত প্ৰতিষ্ঠিত। 27 নম্বৰ প্ৰশ্ন, বৰগীতৰ ভাষা কি? উত্তৰ, বৰগীতৰ ভাষা ব্ৰজাৱলী বা ব্ৰজবুলী। বৰগীতৰ ভাষা সম্বন্ধেও কিছু কথা জানিব লাগিব। ব্ৰজাৱলী হ'ল এক কৃত্ৰিম সাহিত্যিক ভাষা। পুৰণি অসমীয়া ভাষা, মৈথিলী ভাষা আৰু পশ্চিমীয়া হিন্দীৰ বিভিন্ন উপাদানৰ সংমিশ্ৰণত ব্ৰজাৱলী ভাষা গঢ় লৈ উঠিছে বুলি মত পোষণ কৰা হয়, যদিও ই সৰ্বজন গ্ৰাহ্য নহয়। ভাষাটোৰ উৎপত্তি সম্বন্ধে যি মত পাৰ্থক্যই নাথাকক কিয়, ইয়াৰ ব্যৱহাৰে বৰগীতসমূহক এক সুকীয়া মাত্ৰা প্ৰদান কৰিছে বুলি ক'ব পাৰি। 28 নম্বৰ প্ৰশ্ন, মাধৱদেৱৰ মৃত্যু কেতিয়া আৰু ক'ত হৈছিল? উত্তৰ, 1596 খ্ৰীষ্টাব্দত কোচবিহাৰৰ ভেলা মধুপুৰ সত্ৰত থকা অৱস্থাত মহাপুৰুষ মাধৱদেৱে ইহলীলা সম্বৰণ কৰে। 29 নম্বৰ প্ৰশ্ন, তলৰ কোনজন কোচ ৰজাৰ আশ্ৰয়ত মহাপুৰুষ মাধৱদেৱ কোচবিহাৰলৈ গৈছিল? অপচনবোৰ হ'ল নৰনাৰায়ণ, লক্ষ্মীনাৰায়ণ, বিশ্বসিংহ, ওপৰৰ এটাও নহয়। ইয়াৰে শুদ্ধ উত্তৰটো হ'ল লক্ষ্মীনাৰায়ণ। 30 নম্বৰ প্ৰশ্ন, বৈষ্ণৱ ধৰ্মৰ ঐতিহ্যত চৰি তোলা প্ৰথা প্ৰথমে কোনে প্ৰৱৰ্তন কৰিছিল? অপচনবোৰ হ'ল শংকৰদেৱ, মাধৱদেৱ, মাধৱ কণ্ডলী, ওপৰৰ এটাও নহয়। ইয়াৰে শুদ্ধ উত্তৰটো হ'ল মাধৱদেৱ। 31 নম্বৰ প্ৰশ্ন, কথাগুৰু চৰিত পুথিখনিৰ মূল সাঁচিপতীয়া পাঠ তলৰ কোনখন সত্ৰত সংৰক্ষিত হৈছিল? অপচনবোৰ হ'ল বৰদোৱা সত্ৰত, বৰপেটা সত্ৰত, আউনীআটী সত্ৰত, ওপৰৰ এটাও নহয়। ইয়াৰে শুদ্ধ উত্তৰটো হ'ল বৰপেটা সত্ৰত।
32 নম্বৰ প্ৰশ্ন তৰুমূল শ্লোক দলৰ কোনখন শাস্ত্ৰৰ অন্তৰ্গত অপচনবোৰ হ'ল কীৰ্তন দশম ভাগৱত নামঘোষা ইয়াৰে শুদ্ধ উত্তৰটো হ'ল ভাগৱত তৰুমূল শ্লোক ভাগৱত শাস্ত্ৰৰ অন্তৰ্গত 33 নম্বৰ প্ৰশ্ন নৃসিংহ যাত্ৰা গোবৰ্ধন যাত্ৰা আৰু ৰাম যাত্ৰা নামৰ নাট তিনিখন কোনে ৰচনা কৰিছিল উত্তৰ মাধৱদেৱে চৰিত পুথিৰ মতে মাধৱদেৱে এই নাট তিনিখন ৰচনা কৰাৰ উপৰিও অভিনয় কৰি দেখুৱাইছিল নৃসিংহ যাত্ৰাত তেওঁ নিজে নৃসিংহৰ ভাও লৈছিল বুলি কথাগুৰু চৰিতত উল্লেখ আছে কিন্তু এই নাট তিনিখন এতিয়ালৈকে উদ্ধাৰ হোৱা নাই 34 নম্বৰ প্ৰশ্ন ব্ৰহ্মামোহন আৰু ভূষণ হৰণ কাৰ ৰচনা অপচনবোৰ হ'ল হৰিদেৱ শংকৰদেৱ মাধৱদেৱ অনন্ত কন্দলী ইয়াৰে শুদ্ধ উত্তৰটো হ'ল মাধৱদেৱ ব্ৰহ্মামোহন আৰু ভূষণ হৰণ এই নাটকেইখনত মাধৱদেৱৰ ভনিতা পোৱা যায় যদিও বিষয়বস্তু আৰু ৰচনাৰ ৰীতিলৈ লক্ষ্য কৰিলে এই নাটকেইখন মাধৱদেৱৰ ৰচনা হয় নে নহয় সঠিককৈ ক'ব নোৱাৰি 35 নম্বৰ প্ৰশ্ন মাধৱদেৱে তলৰ কোনখন পুথি চিলাৰৰ পত্নী ৰাণী ভুৱনেশ্বৰীৰ আদেশত ৰচনা কৰিছিল অপচনবোৰ হ'ল ৰাজসূয় কাব্য ভক্তি ৰত্নাৱলী জন্ম ৰহস্য নাম মালিকা ইয়াৰে শুদ্ধ উত্তৰটো হ'ল জন্ম ৰহস্য মাধৱদেৱে এই পুথিখনত সৃষ্টি আৰু প্ৰলয়ৰ বিৱৰণ দি হৰিৰ শ্ৰেষ্ঠত্ব দেখুৱাইছে 36 নম্বৰ প্ৰশ্ন কোচ ৰাজ্যৰ কোন ৰজাৰ অনুপ্ৰেৰণাত মাধৱদেৱে ধৰ্ম প্ৰচাৰ কৰিছিল অপচনবোৰ হ'ল নৰনাৰায়ণ লক্ষ্মীনাৰায়ণ প্ৰতাপ নাৰায়ণ আৰু ওপৰৰ এটাও নহয় ইয়াৰে শুদ্ধ উত্তৰটো হ'ল লক্ষ্মীনাৰায়ণ 37 নম্বৰ প্ৰশ্ন নাম মালিকা পুথিখনৰ মূল ৰচক কোন অপচনবোৰ হ'ল শংকৰদেৱ মাধৱদেৱ পুৰুষোত্তম গজপতি আৰু হৰিদা ইয়াৰে শুদ্ধ উত্তৰটো হ'ল পুৰুষোত্তম গজপতি মাধৱদেৱে কোচবিহাৰত থকাৰ সময়ত বিৰু বা বিৰুপাক্ষ কাৰ্যীৰ অনুৰোধ মৰ্মে পুৰুষোত্তম গজপতিৰ নাম মালিকা অনুবাদ কৰে 38 নম্বৰ প্ৰশ্ন মাধৱদেৱৰ বৰগীতসমূহৰ মূল ৰস কি অপচনবোৰ হ'ল শান্তি ৰস কৰুণ ৰস দাস্য আৰু বাৎসল্য ৰস আৰু হাস্য ৰস ইয়াৰে শুদ্ধ উত্তৰটো হ'ল দাস্য আৰু বাৎসল্য ৰস 39 নম্বৰ প্ৰশ্ন তলৰ কোনখন তত্ত্বমূলক গ্ৰন্থ মাধৱদেৱৰ দ্বাৰা অনুদিত অপচনবোৰ হ'ল ভক্তি বিবেক ভক্তি ৰত্নাৱলী ভক্তি প্ৰদীপ ওপৰৰ এটাও নহয় ইয়াৰে শুদ্ধ উত্তৰটো হ'ল ভক্তি ৰত্নাৱলী ভক্তি ৰত্নাৱলীক এখন চুটি ভাগৱত বুলিও ক'ব পাৰি তাৰোপৰি ভক্তি ৰত্নাৱলীত ন প্ৰকাৰৰ ভক্তি আৰু সৎসংগৰ মাহাত্ম আৰু বিষ্ণু ভক্তিৰ শ্ৰেষ্ঠতা আদি ভক্তিমূলক তত্ত্বসমূহৰ বিষয়ে আলোচনা কৰা হৈছে এই গ্ৰন্থখন বিষ্ণুপুৰী সন্যাসীৰ সংগ্ৰহ গ্ৰন্থৰ অনুবাদ আৰু কান্তিমালা নামৰ টীকাৰ পৰা মাধৱদেৱে অনুবাদ কৰোঁতে বিশেষ সহায় লৈছে বুলি ক'ব পাৰি লগতে আৰু এটা কথা জানি থ'ব লাগে যে মাধৱদেৱৰ ভক্তি ৰত্নাৱলী নামৰ সংস্কৃত গ্ৰন্থখন কোচ ৰজা নৰনাৰায়ণৰ ৰাজসভাৰ মুখ্য পুৰোহিত কণ্ঠভূষণে আনি শংকৰদেৱক দিছিলহি ইয়াতে প্ৰশ্ন হয় শংকৰদেৱৰ ভক্তি ৰত্নাৱলী গ্ৰন্থখন কোনে দিছিলহি তেতিয়া উত্তৰ হ'ব কণ্ঠভূষণ ভক্তি ৰত্নাৱলী গ্ৰন্থখনত 13টা বিৰচন আছে ইয়াত ভাগৱতৰ 12 স্কন্ধতকৈ 1 অধ্যায় বেছি আছে 40 নম্বৰ প্ৰশ্ন অৰ্জুন ভঞ্জন নাটখনিৰ মূল আধাৰ কি অপচনবোৰ হ'ল বিষ্ণু পুৰাণ গীতা কৃষ্ণ কৰ্ণামৃত ওপৰৰ এটাও নহয় ইয়াৰে শুদ্ধ উত্তৰটো হ'ল কৃষ্ণ কৰ্ণামৃত এই অৰ্জুন ভঞ্জন তথা দধিমথন নাটখনি 1538 শকত মাধৱদেৱে গণকুচি থকাৰ সময়তে ৰচনা কৰিছিল ভাগৱত পুৰাণৰ দশম স্কন্ধ হৰিবংশৰ 63তম অধ্যায় আৰু বিল্বমংগলৰ কৃষ্ণ কৰ্ণামৃতৰ 5টা শ্লোকৰ আধাৰত এই নাটখন ৰচনা কৰে ইয়াৰ উপৰিও মাধৱদেৱে ৰচনা কৰা চুৰধৰা আৰু পিম্পৰা গুচোৱা ঝুমুৰা দুখন বিল্বমংগলৰ কৃষ্ণ কৰ্ণামৃতৰ শ্লোকৰ আধাৰতে ৰচনা কৰা হৈছে আনকি পিম্পৰা গুচোৱা ঝুমুৰাখনৰ পিম্পৰা গুচোৱা নামটো কৃষ্ণ কৰ্ণামৃতৰ পিপিলিকা প্ৰণয়ম শব্দৰ পৰা লোৱা হৈছে প্ৰকৃততে ক'বলৈ হ'লে মাধৱদেৱৰ ঝুমুৰাসমূহ কৃষ্ণ কৰ্ণামৃতৰ আধাৰতেই ৰচনা কৰা হৈছে বুলি ক'ব পাৰি
একচল্লিছ নম্বৰ প্ৰশ্ন, তলৰ কোনটো মাধৱদেৱৰ গুৰু ভটিমাৰ অন্তৰ্গত? অপশ্যনবোৰ হ'ল মনমেৰি ৰাম চৰণহি লাগু, তেজৰে কমলাপতি, জয়গুৰু শংকৰ ওপৰৰ এটাও নহয়। ইয়াৰে শুদ্ধ উত্তৰটো হ'ল জয়গুৰু শংকৰ। বিয়াল্লিছ নম্বৰ প্ৰশ্ন, শংকৰদেৱে প্ৰৱৰ্তন কৰা নৱবৈষ্ণৱ ভক্তি ধৰ্মৰ মূল শাস্ত্ৰকেইখনৰ নাম কি কি? উত্তৰ শ্ৰীমদ ভাগৱত গীতা আৰু শ্ৰীমদ ভাগৱত পুৰাণ। তিয়াল্লিছ নম্বৰ প্ৰশ্ন, কাণখোৱা আৰু ঘুনুচা কীৰ্তন নামৰ প্ৰসিদ্ধ গ্ৰন্থ দুখন কোনে ৰচনা কৰিছিল? উত্তৰ শ্ৰীধৰ কণ্ডলীয়ে। আজিৰ ভিডিঅ'টো ইমানেই। ধন্যবাদ ভিডিঅ'টো সম্পূৰ্ণ চোৱাৰ বাবে। যদি ভিডিঅ'টো ভাল পালে তেনেহ'লে প্লিজ লাইক, কমেণ্ট, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিবলৈ নাপাহৰিব, যাতে আহি থকা ভিডিঅ'বোৰৰ ন'টিফিকেশ্যন আপোনালোকে সোনকালে পায়। ধন্যবাদ।